Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো সো আজি এই ভিডিওটো তোমালোকৰ লগত ডিসি সেকেন্ড সেমিস্টাৰ ৰিয়েল এনালাইসিস এখন পেপাৰ আছে ৰিয়েল এনালাইসিস পেপাৰখনৰ এটা ইম্পৰ্টেন্ট টপিক that is supremum or infimum এই টপিকটো আলোচনা কৰিম এই টপিকটো বহুতে কনফিউজ হৈ আছে টপিকটো কিছুমান লৰছলে বুজি পোৱা নাই গতিকে এই টপিকটো মই আকৌ এবাৰ ডিসকাস কৰি দিম অলৰেডি মই গুগল মিটৰ যেটো ক্লাস হয় সানডে যেটো ক্লাস হয় তাত সেই ক্লাসটোত মই এই সুপ্রিমাম আৰু ইনফিমামৰ ৰিলেটেড যেটো কনসেপ্ট হয় কনসেপ্টটো বুজাই দিছিলো সো যিসকলে এটেন্ড কৰা নাই সেইসকলে অলপ কনফিউজন পাই আছে টপিকটোৰ লগত সো এই কনফিউজনটো মই দূৰ কৰি দিবলৈ আজি এই ভিডিওটো জৰিয়তে ট্ৰাই কৰিম আৰু লগতে তোমালোকৰ ইউনিট 1 অৰ দ্যাট মিন্স ৰিয়েল এনালাইসিস পেপাৰখন ইউনিট 1 অৰ অন্য এটা টপিক আমি ডিসকাস কৰিম হেৰ টপিক হৈছে ডেনসিটি থিওৰাম আৰু ইয়াৰ পাছতে আৰু দুটা টপিক থাকিব that is intervals আৰু nested interval theorem so সেই দুটা টপিক পঢ়াৰ পাছত তোমালোকৰ ইউনিট 1 টো খতম হ'ব দেন আমি ইউনিট 2 লৈ যাম তাত আমি সিকোয়েন্স এন্ড সিকোয়েন্স সম্পৰ্কে আমি আলোচনা কৰিম আৰু সিকোয়েন্সৰ লগত ৰিলেটেড যে theorems আছে যে কনসেপ্ট আছে সেইবোৰ আমি লাহে ডিসকাস কৰিম so let's start our today's first topic that is supremum and infimum so বহুতে মেসেজ কৰিছিল এই টপিকটো আকৌ এবাৰ ডিসকাস কৰিবলৈ গতিকে মই টপিকটো ভালকৈ আগৰবাৰ বুজাই দিব গৈ আছো তো সুপ্রিমামটো অন্যটা নাম হৈছে L.U.B LU বুলি কোৱা হয় আৰু ইয়াক ফুল ফৰ্মত কি কোৱা হয় লিষ্ট আপাৰ বাউণ্ড আৰু ইয়াতে গোটেই কনসেপ্টটো সোমাই আছে আৰু লগতে ইনফিমামৰ নামটো হৈছে GLB that is greatest lower bound এই নামকিটাতে ইয়াৰ গোটেইটো কনসেপ্ট সোমাই আছে আৰু সুপ্রিমাম আৰু ইনফিমাম জানিবলৈ হলে তোমালোকে মোৰ আগৰ ভিডিওবোৰ চাব লাগিব দ্যাট মিন্স আগৰ ভিডিওবোৰ লাইক তোমালোকে আপাৰ বাউণ্ড আৰু লোৱাৰ বাউণ্ড অফ এ সেট কি হয় আপাৰ বাউণ্ড অফ এ সেট কি হয় লোৱাৰ বাউণ্ড অফ এ সেট কি হয় সেই গোটেইখিনি বস্তু চাব লাগিব ভিডিওবোৰত আৰু সেই ভিডিওবোৰ যদি চোৱা তেনেহলে তোমালোকৰ এই যেটো লিষ্ট আপাৰ বাউণ্ড দ্যাট মিন্স সুপ্রিমাম আৰু ইনফিমামৰ যেটো আইডিয়া হয় যেটো কনসেপ্ট হয় কনসেপ্টটো ভালকৈ ক্লিয়াৰ হৈ যাব ঠিক আছে সো লেটস স্টাৰ্ট উইথ example এটা জৰিয়তে ফাৰ্স্ট এই LUB আৰু GLB কি হয় that is supremum আৰু infimum কি হয় জানিলো তাৰ পিছত আমি এই supremum আৰু infimumৰ যেটো বুকৰ ডেফিনিশন সেই ডেফিনিশনটো জাম আৰু ডেফিনিশনটো একচুয়ালি কি হয় এই ডেফিনিশনটো কি বুজাব খুজিছে সেই বস্তুখিনি আমি আলোচনা কৰিম ঠিক আছে সো লেট আস কনসিডাৰ এ সেট s equal to তো সেটৰ কনস্ট্ৰাকশন কেনেকুৱা তোমালোকে মন কৰিবা তো সেট পপুলাৰ ফৰ্মত আছে s equal to 1 by n such that n belongs to set of natural number n ঠিক আছে এটা সেট কনসিডাৰ কৰিছো যাৰ মেম্বাৰ বিলাক কেনেকুৱা হয় 1 by n where n belongs to the set of natural number ঠিক আছে এই n টো কোৰ পৰা লোৱা হৈছে set of natural number সেটটোৰ পৰা লোৱা হৈছে আৰু set of natural number সেটটোৰ লগত তোমালোকে যেটো আমি অসমীয়াত কওঁ স্বাভাৱিক সংখ্যা সেই স্বাভাৱিক সংখ্যাৰ লগত তোমালোকে পৰিচিত এটা সোৱা set of natural number সেটটোৰ যদি সোৱা মেম্বাৰবোৰ স্টাৰ্ট কৰা হয় 1 2 3 4 লাইক এন্ড সো অন ঠিক আছে এইবোৰ মেম্বাৰছ থাকে এটা সোৱা natural number মাজত কোনো ধৰণৰ গেপ নাথাকে তো natural number exceeds by 1 that means 1 then 1 লগত 1 add হৈ বলে আকৌ 2 হয় then 2 লগত 1 add হৈ 3 হয় that means 1 1 কে আগবাঢ়ি গৈ থাকে ঠিক আছে সো এই কথাখিনি তোমালোকে জানিব লাগিব এটা এই সেটটো যদি তোমালোকে গোটেইবোৰ মেম্বাৰছ লিখিব যোৱা ঠিক আছে সো মেম্বাৰছ বিলাক যদি লিখা তো মেম্বাৰছ বিলাক কি হ'ব স্টাৰ্টিং ফৰ্ম কোৰ পৰা হ'ব তো n ৰ ভ্যালু যদি 1 পুট কৰি দিও ফাৰ্স্ট কি হ'ব মেম্বাৰটো 1 হ'ব তো সেকেন্ড মেম্বাৰটো কি হ'ব কিমান হ'ব 1/2 n ৰ জায়গাত 2 পুট কৰিলে in the similar way if we replace n by 3 then we get a third member that is 1/3 and 1/4 then so on এনেকৈ গৈ থাকিব আৰু এই সেটটোত কিমান এলিমেন্ট থাকিব ইনফাইনাইট নাম্বাৰছ অফ এলিমেন্টস থাকিব since n is belongs to the set of natural number ঠিক আছে এটা এই সেটটো তোমালোকে মন কৰা এই সেটটোৰ মেম্বাৰছবোৰ যদি আমি ৰিয়েল লাইন ডালত প্লট কৰো তোমালোকে ৰিয়েল লাইন ডাল মন কৰিবা this is 0 and this is 1 এতিয়া সোৱা তোমালোকে ভালকৈ মন কৰিবা এই মেম্বাৰছবোৰ ইয়াত আমি প্লট কৰিম এতিয়া সোৱা when n approaches to infinity that means n ৰ ভ্যালুটো যদি এটা বহুত ডাঙৰ সংখ্যাৰ ওচৰত হবে এই 1 by n টো কোলে এপ্ৰোচ কৰিব 1 by n তোমালোকে জানাই লিমিটৰ কনসেপ্ট যদি ভালকৈ শিকিছা তেনেহলে ধৰিব পাৰিবা যে 1 by n কোলে এপ্ৰোচ কৰিব 1 by infinity which is approaches to 0 that means n ৰ ভ্যালুটো যিমানে বঢ়াই গৈ থাকিম that means like প্ৰথমতে 1 দিছো next 2 দিছো 3 দিছো 4 দিছো লাইক এনেকৈ গৈ আমি 1000 1 million 2 million এনেকৈ যদি আমি কৰি দিও ঠিক আছে that means n ৰ ভ্যালুটো এনেকৈ বঢ়াই গৈ থাকো তো কি হ'ব আলটিমেটলি 1 by n টো কোৰ বস্তু চাপিব 0 বস্তু চাপিব গতিকে এই মেম্বাৰছ বিলাকক এইখিনি আইডিয়া লৈ পেলাই এই মেম্বাৰছ বিলাকক যদি আমি ৰিয়েল লাইন ডালত প্লট কৰো 0 আৰু 1 ৰ মাজতে সোৱা তো
ডাঙৰ হৈ গৈ থাকিলে n ৰ ভ্যালুটো ডাঙৰ হৈ থাকিলে 1 বাই n ৰ ভ্যালুটো যদি ডাঙৰ হৈ গৈ থাকে তেনেহলে 1 বাই n ৰ ভ্যালুটো কিহৰ ওচৰত যাব 0 ৰ ওচৰত যাব দ্যাট মিন্স আৰু স্টাৰ্ট কৰ পৰা হৈছে 1 ৰ পৰা গতিকে 0 আৰু 1 ৰ মাজতে যে মেম্বাৰছ খিনি থাকিব হেতু আমি এটা কনফাৰ্ম হৈ গল ঠিক আছে সেই কনফাৰ্মেশনটো আমি পাই গলো ঠিক আছে সো এতিয়া চোৱা ফাৰ্স্ট মেম্বাৰটো 1 তো 1 প্লট কৰিলো দেন নেক্সট 1/2 সো 1/2 টো ইয়াত প্লট কৰিছো দেন 1/3 1/3 প্লট কৰিছো এনেকৈ সিমিলাৰ ওয়ে যদি n ৰ ভ্যালুটো বহাই বহাই গৈ থাকো ই কলৈ আহিব 0 ওচৰ চাপি যাব ঠিক আছে এতিয়া তোমালোকে গম পালা এটা কথা যে এই মেম্বাৰছ বিলাক এই এছেটৰ মেম্বাৰছ বিলাক কাৰ মাজত থাকিব 0 আৰু 1 ৰ মাজত থাকিব আৰু এই সেটটোৰ কাৰণে এতিয়া যেটো আপাৰ বাউণ্ডাৰী কনসেপ্ট হয় এই কনসেপ্টটো যদি লগাও তোমালোকে আপাৰ বাউণ্ডাৰীৰ সেই কনসেপ্টটো যদি লগোৱা সেই কনসেপ্টটোৰ পৰা তোমালোকে কি আইডিয়া লগাব পাৰিবা যে আপাৰ বাউণ্ড কি হয় এটা সেটৰ আপাৰ বাউণ্ড এটা ৰিয়েল নাম্বাৰ হয় সে k বুলি কৈছো k belongs to the r ঠিক আছে এটা ৰিয়েল নাম্বাৰ হয় যেটো মেম্বাৰ এই এছেটটোৰ প্ৰত্যেকটো মেম্বাৰতকে ডাঙৰ হয় ঠিক আছে আৰু তাকে কি কও আপাৰ বাউণ্ড বুলি কও সো ফৰ দিস পাৰ্টিকুলাৰ সেট আমি এনেকুৱা এটা ৰিয়েল নাম্বাৰ পাব পাৰো নে যেটো ৰিয়েল নাম্বাৰ এই মেম্বাৰবোৰৰ আটাইতকৈ ডাঙৰ হয় ঠিক আছে এই মেম্বাৰবোৰতকৈ আটাইতকৈ ডাঙৰ ইন দা সেন্স মই ক'ব বিচাৰিছো এই মেম্বাৰছবোৰৰ প্ৰত্যেকটো মেম্বাৰতকৈ ডাঙৰ বা সমান হ'ব পাৰে সো সেই মেম্বাৰটো ডাঙৰ আৰু সমান হ'ব পৰা মেম্বাৰটো কি হয় ৰিয়েল নাম্বাৰ যদি কনসিডাৰ কৰো সেই ক্যাপিটেল k টো আমি কি পাম ফৰ দিস পাৰ্টিকুলাৰ কেস ফৰ দিস পাৰ্টিকুলাৰ সেট কি পাম k = 1 এইটো মেম্বাৰ চোৱা এই 1 মেম্বাৰটো যদি তোমালোকে অবজাৰ্ভ কৰা এই 1 মেম্বাৰটো এই 1 তকে টো এই সেট s সেটটোৰ 1 তকে সমান হয় আৰু বাকি আদাৰ মেম্বাৰবোৰকে প্ৰত্যেকটো মেম্বাৰতকে কি হয় ডাঙৰ হয় গতিকে ফৰ দিস পাৰ্টিকুলাৰ সেট তো আপাৰ বাউণ্ড অফ s কি হয় 1 হয় 1 বুলি বেলাই ক'ব পাৰা সো ইয়াৰ উপৰিও আপাৰ বাউণ্ড এক্সিষ্ট কৰিব পাৰে নে ডেফিনেটলি পাৰে আমি জানোই আগৰ কনসেপ্টৰ পঢ়িছো যে আপাৰ বাউণ্ড ইনফাইনাইটলি মেনি থাকে সো 1 টো যদি এই সেটটোৰ আপাৰ বাউণ্ড হয় তো 1 তকে ডাঙৰ যিবোৰ মেম্বাৰ হ'ব সেইবোৰ আপাৰ বাউণ্ডে হ'ব কিয় কাৰণে তোমালোকে চোৱা আপাৰ বাউণ্ডৰ যেটো কনসেপ্ট হয় তো k is greater than equal to x for all x belongs to the set s এটো আসলে ডেফিনিশনটো আপাৰ বাউণ্ড ঠিক আছে তো এনেকুৱা এটা ৰিয়েল নাম্বাৰ আমি এক্সিষ্ট কৰা পাও ক্যাপিটেল k টাইপৰ যেটো মেম্বাৰ এই s সেটটোৰ প্ৰত্যেকটো মেম্বাৰতকে ডাঙৰ বা যদি সমান হয় তেনেহলে সেই সেটটো কি কও বাউণ্ডেড এব বুলি কও আৰু সেই পাৰ্টিকুলাৰ সেই ক্যাপিটেল k টোক আমি কি কও আপাৰ বাউণ্ড অফ দা সেট s বুলি কও ঠিক আছে এতিয়া চোৱা ফৰ দিস পাৰ্টিকুলাৰ সেট 1 টো আপাৰ বাউণ্ড হয় বুলি আমি কনফাৰ্ম হৈ গলো বাই দ্য কনসেপ্ট অফ দা আপাৰ বাউণ্ড এতিয়া চোৱা 1 তকে ডাঙৰ মেম্বাৰ বিলাক কি হ'ব এই এছেটটোৰ কাৰণে আপাৰ বাউণ্ড হ'বনে সো ডেফিনেটলি হ'ব কিয় কাৰণে ইয়াতে ইকুৱেল চিনটো যদি বাদ দিয়া তো গ্ৰেটাৰ দেন হৈছে সো কে গ্ৰেটাৰ দেন যিবোৰ ভ্যালু হয় তো কে টো যদি আপাৰ বাউণ্ড হয় দ্যাট মিন্স 1 টো যদি আপাৰ বাউণ্ড হয় ফৰ দিস পাৰ্টিকুলাৰ সেট s ইয়াতকে ডাঙৰ কিটাও ডাঙৰ মেম্বাৰবোৰে 1 তকে ডাঙৰ মেম্বাৰবোৰেও এই ৰিলেচনটো স্যাটিসফাই কৰিব এক্সেপ্ট এই ইকুৱেলিটি সাইডটো যদি অতৰাই দিয়া গ্ৰেটাৰ দেন যেটো কন্ডিশন ৰাখা তেতিয়া হলেতো এই 1 তকে ডাঙৰ মেম্বাৰবোৰে এই ৰিলেচনটো k গ্ৰেটাৰ দেন x এই ৰিলেচনটো স্যাটিসফাই কৰিব ডেফিনেটলি কৰিব সো 1.1 বুলি যদি কও 1.1 বুলি কোৱা লগে সেই মেম্বাৰটো এই সেটৰ প্ৰত্যেকটো s সেটৰ প্ৰত্যেকটো মেম্বাৰতকে ডাঙৰ হ'ব গতিকে দা আপাৰ বাউণ্ড অফ সেট s বুলি কোৱা লগে এটাটো 1 হ'বই তো ইয়াতে যদি মই বাউণ্ডৰ ঠাইত বাউন্স বুলি লিখি দিও আপাৰ বাউন্স অফ s বুলি কোৱা লগে আমি কি পাম 1 লাইক 1.1 পাম তো সিমিলাৰ ওয়ে ইয়াৰ মাজতো থাকিব ডট দেন 2 পাম 3 পাম 4 পাম এন্ড সো অন এইবোৰ কি হ'ব ইয়াৰ মাজতো থাকিব দেই 2.1 2.3.1 এনেকৈ সামথিং এইবোৰ মেম্বাৰো থাকিব তো আপাৰ বাউণ্ড অফ s গতিকে এইবোৰ মেম্বাৰ হ'ব ঠিক আছে সো এইখিনি ধুনীয়াকৈ বুজি পাইছা তোমালোকে ঠিক আছে তো s সেটটোৰ কাৰণে তোমালোকে দেখিছা এই s সেটটোৰ কাৰণে আপাৰ বাউণ্ডছ বিলাক কি পালো 1 1.1 2 3 4 এন্ড সো অন এইবোৰ আপাৰ বাউণ্ডছ পাছো এতিয়া চোৱা এইখিনি কেনেকৈ পালো বাই দ্য কনসেপ্ট অফ আপাৰ বাউণ্ড বাই দ্য ডেফিনিশন অফ আপাৰ বাউণ্ড এতিয়া চোৱা আপাৰ বাউণ্ডৰ আটাইতকৈ সৰু আপাৰ বাউণ্ডটো কি হয় এই আপাৰ বাউণ্ডবোৰৰ ভিতৰত আটাইতকৈ লিষ্ট ভ্যালু কোনটো হয় 1 টো হয় সো সুপ্ৰিমাম নামটোতে কি আছিল নামটোৰ ব্ৰেকেটত ইনসাইড ব্ৰেকেট কি দিছিলো যে সুপ্ৰিমাম বুলি ক'লে আমি কি কৰো অন্য এটা নাম কি হয় লিষ্ট আপাৰ বাউণ্ড ঠিক আছে গতিকে এই আপাৰ বাউণ্ডবোৰৰ তোমাৰ LUB বুলি কোৱা লগে মানে কি ক'বা লিষ্ট আপাৰ বাউণ্ড বুলি কোৱা লগে কি হ'ব লিষ্ট আপাৰ বাউণ্ড অফ দা সেট s বুলি ক'লে তোমালোকে কি ক'বা 1 ক'বা দ্যাট ইজ ইয়াৰ পৰা কি বুজিব পাৰিলা তোমালোকে সুপ্ৰিমাম অফ দা সেট s = 1 so this is the concept of supremum ঠিক আছে তো LUB বুলি ক'লে কি বুজিবা যে লিষ্ট আপাৰ বাউণ্ড অফ দা সেট বুলি ক'লে কি বুজিবা যে
আপাৰ বাউন্সবোৰৰ এটা পাৰ্টিকুলাৰ সেটৰ আপাৰ বাউন্সবোৰৰ আটাইতকৈ যেটো সৰু মেম্বাৰ হয় দ্যাট মিন্স আটাইতকৈ যেটো লিষ্ট ভ্যালু হয় আপাৰ বাউন্সবোৰৰ সেই লিষ্ট ভ্যালুটো কি বুলি কওঁ আমি সুপ্ৰিমাম অফ দা সেট S বুলি কওঁ আৰু সেইটো কি পাইছা 1 পাইছা এতিয়া চোৱা আমি নেক্সট আমি ইনফিমামলৈ যাওঁ তো ইনফিমাম কি হয় এই সেটটোৰ কাৰণে এতিয়া আপাৰ বাউন্স তোমালোকক দেখালো আৰু লগতে লিষ্ট আপাৰ বাউন্ড কি হয় সুপ্ৰিমাম কি হয় তোমালোকে আইডিয়া লগাব পাৰিছা এতিয়া চোৱা ফৰ দিস পাৰ্টিকুলাৰ সেট তোমালোকে চোৱা এই S set to bounded above by কি পাইছা 1 পাইছা সো bounded below by কি হ'ব 0 হ'ব তো ইট মিন্স লোৱাৰ বাউন্ড অফ দা সেট যদি তোমালোকে মন কৰা লোৱাৰ বাউন্ড অফ দা সেট যদি S তোমালোকে মন কৰা এটা লোৱাৰ বাউন্ডটো ক্লিয়াৰলি দেখা পাইছা 0 এতিয়া লোৱাৰ বাউন্ডৰ কনসেপ্টটো কি আছিল লোৱাৰ বাউন্ডৰ ডেফিনিশনটো কি আছিল যদি আমি এনেকুৱা এটা মেম্বাৰ স্মল k টাইপৰ মেম্বাৰ ঠিক আছে স্মল k টাইপৰ মেম্বাৰ আমি পাও which is a real number ঠিক আছে and which is less than equal to x for all x belongs to the set S that is এটো কি বুজাব বিচাৰিছে যে যেটো মেম্বাৰ স্মল k টাইপৰ মেম্বাৰৰ কথা এক্সিস্টেন্সৰ কথা কোৱা আছে সেট অফ ৰিয়েল নাম্বাৰৰ পৰা সেই মেম্বাৰটো যদি এই S সেটটোৰ প্ৰত্যেকটো মেম্বাৰতকৈ সৰু বা সমান হয় তেতিয়া হলে আমি কি কম the small k is said to be the lower bound of the set S বুলি কোৱা এতিয়া এনেকুৱা এটা মেম্বাৰ এই সেটটোত এক্সিষ্ট কৰে নি সেটটো সোৱা লোৱাৰ বাউন্সবোৰ এটা কথা আৰু এটা কথা মই আগতে কৈছিলো লোৱাৰ বাউন্ড বা আপাৰ বাউন্ডবোৰ সেটটোৰ ভিতৰত থাকিব পাৰে বা নাথাকিব পাৰে আউটসাইড দা সেটও হ'ব পাৰে এটা সোৱা এই 0 টো এই সেটটোত আছে জানো নাই বাট দিস সেট ইজ বাউন্ডেড বিলো বাই 0 ঠিক আছে দিস সেট ইজ বাউন্ডেড বিলো বাই 0 0 তকে এই 0 মানে কি আছে ৰাইট হ্যান্ড সাইডত মেম্বাৰ বিলাক আছে দ্যাট মিন্স 0 আৰু 1 ৰ মাজত মেম্বাৰছবোৰ আছে আৰু বাউন্ডেড বিলো মিন্স ইয়াৰ লোৱাৰ বাউন্ডটো কি হয় 0 হয় এটা সোৱা 0 টো যদি লোৱাৰ বাউন্ড হয় ইয়াতকে সৰু মেম্বাৰবোৰ ডেফিনেটলি লোৱাৰ বাউন্ড হ'ব কাৰণ এই কন্ডিশনটো যদি ইকুৱেলিটি সাইনটো অতৰাই দিও স্মল k less than x for all x belongs to S এই ৰিলেশনটো স্যাটিসফাই হ'ব কেনেকৈ সোৱা 0 তকে সৰু বিলে এটা মেম্বাৰ যদি লৈ লওঁ লাইক -0.01 যদি মেম্বাৰটো লওঁ লাইক তাৰ পাছত কি হ'ব -1 -2 -3 and so on এই মেম্বাৰছৰ কথা যদি কওঁ যিকোনো এটা মেম্বাৰ তোমালোকে কনসিডাৰ কৰিলো লাইক -0.01 এই মেম্বাৰটো এলোৱা এই মেম্বাৰটো সোৱা এই মেম্বাৰটো এই সেটটো S সেটটোৰ প্ৰত্যেকটো মেম্বাৰতকে তোমালোকে দেখা পাই আছে ক্লিয়াৰলি দেখা পাই আছে সৰু হয় বাট ইকুৱেল নহয় বাট সৰু হয় সো এই কন্ডিশনটো স্যাটিসফাই হৈ আছে ঠিক আছে গটিকে আমি ক'ব পাৰো যে এই সেটটোৰ কাৰণে লোৱাৰ বাউন্স অফ দিস সেট S কি হ'ব পাৰে 0 টো হ'ব পাৰে লগতে -0.01 -1 -2 -3 এইবোৰ লোৱাৰ বাউন্স হ'ব এতিয়া সোৱা এই লোৱাৰ বাউন্স বিলাকৰ গ্ৰেটেষ্ট লোৱাৰ বাউন্স GLB যাক আমি ইনফিমাম অফ দা সেট বুলি কওঁ ইনফিমাম অফ S বুলি কওঁ আৰু হেতু কি হয় তোমালোকে ক্লিয়াৰলি দেখা পাই আছা 0 হয় ঠিক আছে সো ইন দিস ওয়ে ইউ ক্যান আন্ডাৰস্ট্যান্ড দা কনসেপ্ট অফ ইনফিমাম এন্ড সুপ্রিমাম অফ এ সেট ঠিক আছে সো ইনফিমাম আৰু সুপ্রিমাম অফ এ সেটৰ যেটো কনসেপ্ট হয় যেটো আইডিয়া হয় এটা গম পালা এটা তোমালোকক মই ডেফিনিশন কিটা দি দিম তোমালোকে ডেফিনিশন কিটা লৈ লবা আৰু লগতে আৰু এটা কথা কওঁ ইনষ্টাগ্ৰামত এটা পেজ আছে সেই পেজটো সম্পৰ্কে মই অকমান কৈ দিছো সেই পেজটো তোমালোকে সকলোৱে ফলো কৰি লবা পেজটো ফলো কৰি ললে কি হ'ব তোমালোকে কি সুবিধা পাবা তাৰ পেজটো বিষয়ে মই কৈ দিছো ডেল্টা মেথছ আসাম বুলি বলা এটা ইনষ্টাগ্ৰামত পেজ আছে ডেল্টা মেথছ আসাম ইনষ্টাগ্ৰাম পেজ সো এই পেজটো সবে ফলো কৰি লবা আৰু ইয়াৰ মই যেটো লিংক হয় দ্যাট মিন্স এই চেনেলটো যেটো আইডি হয় মই আইডিটো মই ডেসক্ৰিপচনত দি দিম তোমালোকে ডেসক্ৰিপচনত পৰা সেই আইডিটো লৈ পেলাই তোমালোকে পেজটো ফলো কৰিবা আৰু এই পেজটোত মই তোমালোকৰ বাবে যিবোৰ নোটছ হয় সেই নোটছবোৰ ফটো আকাৰত তোমালোকক প্ৰভাইড কৰি দিম তোমালোকে সেই ফটোবোৰ লৈ পেলাই তোমালোকে নোটছবোৰ লিখি যাব পাৰিবা সো আজি যেটো সুপ্রিমাম আৰু ইনফিমামৰ যেটো কনসেপ্ট পঢ়াইছো ইয়াৰ লগত যেটো ৰিলেটেড নোটছ সেই নোটছটো মই পেজত অলৰেডি সুপ্রিমাম আৰু ইনফিমামৰ ডেফিনিশন আৰু এক্সাম্পল আপলোড কৰিছো তোমালোকে এই পেজটোত গৈ ফলো কৰি পেলাই সেই নোটছখিনি তোমালোকে লিখি লব পাৰিবা ঠিক আছে সো এতিয়া আমি ডেফিনিশনটো ৰাখো ইনফিমাম আৰু সুপ্রিমামৰ ডেফিনিশন সো অলৰেডি বহু সংখ্যক ষ্টুডেন্টে এই নোটছটো লিখিছে সো কিছুমানে বুজি পোৱা নাই গতিকে মই এই ভিডিওটো বনাব লগা হৈছে সো তোমালোকে লিখি লবা ভিডিওটোৰ জৰিয়তে ঠিক আছে সো ডেফিনিশন সুপ্রিমাম আৰু ইনফিমাম আৰু ইয়াক কি কোৱা হয় লিষ্ট আপাৰ বাউন্ড বুলি কোৱা হয় সো মই এটা ডেফিনিশন অলৰেডি মই বুজাই দিলো কনসেপ্টটো এটা তোমালোকে এই যেটো ডেফিনিশন হয় ডেফিনিশনটোৰ লগত তোমালোকে ৰিলেট কৰিব পাৰিবা তো কি হয় সোৱা ইফ S এটা সেটৰ কথা কোৱা হৈছে is bounded above
if S is bounded above, S set S is bounded above, then a number U is said to be supremum, or কি বুলি কোৱা হয় মই কৈছো or LUB বুলি কোৱা হয়, least upper bound বুলি কোৱা হয়, of S if it satisfies the following conditions. ঠিক আছে, তো condition number 1 কি হয় তোমালোকে চোৱা, U is an upper bound of S, right? और 2 number so the condition কি হয়, if V is any upper bound of S, then কি হ'ব লাগিব, then U must be less than equal to V. So এতিয়া তোমালোকে ডেফিনেশনটো মন কৰা, তোমালোকে ভালকে বুজি পাই যাবা। তো supremum of S set কি হয়, if S is bounded above, এটা set যদি bounded above হয়, then a number U which is a real number is said to be the supremum, আৰু এই নাম্বাৰটোক supremum of the set S বুলি কোৱা হ'ব, which is also known as কি least upper bound, মই কৈছোৱে অলপ আগতে বুজাই দিছো, if it satisfy the following condition, যদি ই তলতীয়া কন্ডিশন কেইটা satisfy কৰে। তো নাম্বাৰ 1 কন্ডিশনটো কি, U is an upper bound of S হ'বই লাগিব, that means U to upper bound of S হ'বই লাগিব। আৰু 2 নম্বৰতে কি কোৱা আছে, যদি V is any upper bound of the set S, যদি upper bound infinitely many থাকে, মানে মই কৈছো আগতে অলপ আগতেও দেখাইছো যে V যদি অন্য এটা upper bound হয় S set টোৰ, তেনেহলে এই V টো U কে কি হ'ব লাগিব, ডাঙৰ হ'ব লাগিব, নহলে U ৰ সমান হ'ব লাগিব। ঠিক আছে, সো তোমালোকে সেই S set টোৰ সেই এক্সাম্পলটোৰ লগত S set টো যেটো লৈছিলো তোমালোকে সেই এক্সাম্পলটোৰ লগত ৰিলেট কৰি চাব পৰা, তো এটো লৈছিলো লাইক। ঠিক আছে, ইয়াৰ কাৰণে আপাৰ বাউন্ডছ বিলাক কি আছিলে, আপাৰ বাউন্ডছ বিলাক কি আছিলে, ইয়াৰ কাৰণে কি আছিলে, 1 আছিলে, তো 1 তকৈ ডাঙৰ মেম্বাৰ আছিলে, 1.1 আছিলে, 2 আছিলে, 3 আছিলে, 4 আছিলে, এণ্ড সো অন, এই মেম্বাৰ্ছ বিলাক আপাৰ বাউন্ডছ হয়। এতিয়া চোৱা তোমালোকে এটা কথা মন কৰিবা, এই এছ সেটটোৰ কাৰণে আপাৰ বাউন্ডছ হয় এইবোৰ, ইয়াৰ কাৰণে তোমালোকে মন কৰিবা আপাৰ বাউন্ডছ বিলাকৰ আটাইতকৈ এলইবিটো কি হয়, লিষ্ট আপাৰ বাউণ্ডটো কি হয়, 1 হয়, আটাইতকৈ সৰু এই আপাৰ বাউন্ডছ বিলাকৰ আটাইতকৈ সৰু আপাৰ বাউণ্ডটো কি হয়, 1, আৰু ইয়াকে কি হয় সুপ্ৰিমাম অফ দ্য সেট বুলি কোৱা হয়। এতিয়া ইয়াতে এই 1টোৱে হৈছে ইউ একৰ্ডিং টু দিছ ডেফিনিশ্যন। ঠিক আছে, এতিয়া চোৱা এই ইউটোৱে এতিয়া সুপ্ৰিমাম হ'বৰ কাৰণে এই কণ্ডিশ্যন কেইটা ছেটিছফাই কৰিব লাগিব। এতিয়া তোমালোকে মন কৰা এই ইউটোৱে এই কণ্ডিশ্যন কেইটা ছেটিছফাই কৰিছে নে নাই, তোমালোকে ভেৰিফাই কৰি চাব পাৰিবা। ঠিক আছে, আৰু লগতে কোৱা আছে যে এছ সেটটো বাউণ্ডেড এবভ, এতিয়া ডেফিনেটলি এছ সেটটো তোমালোকে কি পাইছিলা অলপ আগতে, বাউণ্ডেড এবভ এণ্ড বাউণ্ডেড বিলো পাইছিলা। এতিয়া চাওক ইউ সেট, এই ইউ যিটো মেম্বাৰ হয় এই এলইবিউটো, এইটো এই প্ৰপাৰ্টি কেইটা সুপ্ৰিমাম হ'বলৈ কাৰণে এইকেইটা প্ৰপাৰ্টি ছেটিছফাই কৰিব লাগিব। এতিয়া চোৱা ইউ ইজ এন আপাৰ বাউণ্ড অফ এছ, ডেফিনেটলি 1 টো আপাৰ বাউণ্ড অফ এছ, এই এছ সেটটোৰ কাৰণে আপাৰ বাউণ্ড হয়, অলপ আগতে দেখুৱাই দিছোঁ। আৰু লগতে যদি ভি ইজ এনি আপাৰ বাউণ্ড অফ এছ, দেট মিনছ এই ভি যদি এই 1টো এক্সেপ্ট 1 বাকী যিকোনো এটা আপাৰ বাউণ্ড হয়, লাইক মই এটা ধৰি লৈছোঁ 1.1 বুলি ধৰি লৈছোঁ, তেনেহ'লে ই কোনটো কণ্ডিশ্যন ছেটিছফাই কৰিব লাগিব যে ভিটো ইউতকৈ ডাঙৰ বা সমান হ'ব লাগিব। এতিয়া ভিটো ডাঙৰ বা সমান বুলি কোৱা আছে, চ' ভিটো কি হৈ আছে চোৱাচোন 1.1 which is greater than u, that is u কিমান 1 হৈ আছে, চ' ডেফিনেটলি এইকেইটা ফ'ল' কৰি আছে, গতিকে তোমালোকে ক'ব পাৰা যে ইউ ইজ এন আপাৰ বাউণ্ড অফ এছ। ঠিক আছে, চ' সুপ্ৰিমামৰ কনচেপ্টটো মই তোমালোকক ধুনীয়াকৈ বুজাই দিছোঁ, এই বস্তুখিনি তোমালোকে বুজিবলৈ যত্ন কৰিবা। চ' দিছ ইজ অল এবাউট দ্য ডেফিনেশ্যন অফ সুপ্ৰিমাম। তোমালোকে এইখিনি কথা ভালকৈ বুজি ৰাখিবা, তেতিয়া তোমালোকে ডিফাৰেণ্ট ছেটৰ কাৰণে সুপ্ৰিমাম আৰু ইনফিমাম ওলোৱাত তোমালোকৰ সহায় হ'ব। ত' নেক্সট যাওঁ আমি ইনফিমামৰ ডেফিনেশ্যন। চ' ইনফিমাম, আৰু ইয়াকে কি কোৱা হয়, GLB বুলিও কোৱা হয়, দেট মিনছ গ্ৰেটেষ্ট লোৱাৰ বাউণ্ড বুলিও কোৱা হয়। চ' ইয়াৰ ডেফিনেশ্যনটো মন কৰিবা, ইফ S is bounded below, if S is bounded below, then the number
then the number W is said to be infimum or কি কোৱা হয় G.L.B infimum or greatest lower bound of S if it satisfies the following conditions. So condition kita ki hoy condition number 1 to swa the W is lower bound of S and condition number 2 is says what if T is any lower bound of S, then it should satisfy the condition that is what T must be less than equal to W. It is what it was infimum definition. A definition তোমালোকে বুজিবলৈ চেষ্টা কৰা যে এই S set টো যদি bounded below হয় ঠিক আছে তেনে হলে এটা নাম্বাৰ W which is a real number এই নাম্বাৰটো infimum that is greatest lower bound of the set S বুলি কোৱা হ'ব যদিহে এই তলৰ কন্ডিশন কিটা satisfy হয় that means condition kita কি হয় number 1 দিয়া আছে W must be the lower bound of S W টো কি হ'ব লাগিব lower bound of the set S হ'ব লাগিব আৰু লগতে কোৱা আছে যদি T যদি অন্য এটা lower bound of S তো lower bound টো কি হয় infinitely many exist কৰে মই কৈছো আগতে যদি T অন্য এটা lower bound of the set S হয় তেনে হলে T must be less than equal to W হয় যদি এই সেট টো লগত তোমালোকে কম অলপ আগতে যেটো एग्जांपल দিছিলো সেই एग्जांपलটো যদি চোৱা তোমালোকে গম পাবা ইয়াৰ কাৰণে lower bounds বিলাক কি পাইছিলো অলপ আগতে মই দেখাইছিলো lower bounds বিলাক কি হয় 0 হয় then -0.01 then -1 -2 and so on m block member কি হয় lower bounds ইয়াৰে ভিতৰত এটা সোয়া greatest lower bound that means আটাইতকৈ ডাঙৰ lower bound টো কি হয় 0 হয় আৰু তাকে infimum of the set S বুলি কোৱা হয় এতিয়া এটো infimum হ'বলৈ হলে ই কোন কিটা কন্ডিশন satisfy কৰিব লাগিব এই দুটা কন্ডিশন satisfy কৰিব লাগিব আৰু ইয়াৰ নামটো সে মই দি লৈছো according to this definition W বুলি দি লৈছো ই কোন কিটা satisfy কৰিব লাগিব এই দুটা কন্ডিশন এটা ফার্স্ট নম্বৰ কন্ডিশন টো directly follow হৈ আছে W is the lower bound of S so W to lower bound ৰ ভিতৰত পৰে তো W to lower bound of S এটা সোয়া if T is any lower bound of the set S so T suppose আমি যিকোনো এটা lower bound except 0 consider কৰিলো same 0.01 -0.01 টোকে consider কৰো তেনে হলে it should satisfy this inequality that is T must be less than equal to W হ'ব লাগে এতিয়া সোয়া তোমালোকে clearly দেখা পাইছা T which is -0.01 is less than W হৈ আছে ঠিক আছে that is W means কি 0 হয় so এই satisfy কৰি আছে এই কন্ডিশন কিটা গটিকে তোমালোকে ইয়াৰ পৰা তোমালোকে ধুনিয়াকে এটা ইনফিমামৰ ধাৰণাটো কি হয় তোমালোকে লব পৰা so আৰু ইয়াৰ কাৰণে আমি কি কওঁ যে এই ডেফিনিশনটো যেহেতু ফুলফিল হৈ আছে এনেকুৱা আমি ৰিয়েল নাম্বাৰ এক্সিস্টেন্স পাইছো W which is the least greatest lower bound of the set S হয় আৰু এইটোৱে কি হয় ইনফিমাম of the set S হয় আৰু তাৰ কাৰণে কি হ'ব লাগিব সেটটো বাউন্ডেড বিলো হ'ব লাগিব ঠিক আছে তো এইখিনি হৈছে ইনফিমামৰ কনসেপ্ট তো ইনফিমামৰ কনসেপ্ট এনেদৰে বুজিব পৰা তোমালোকে সো এতিয়া আমি যেটো নেক্সট টপিক হয় সো তোমালোকৰ পেপাৰখনৰ তো সেই টপিকটো আলোচনা কৰিম আৰু সেই টপিকটো হৈছে ডেনসিটি থিওৰাম ঠিক আছে সো ডেনসিটি থিওৰাম কি হয় এই সম্পৰ্কে কিছু কথা তোমালোকে জানিব লাগিব আৰু সেই থিওৰামটো পৰীক্ষাত অহা চান্স আছে গতিকে তোমালোকে ভালকে মই পঢ়াই যাওঁতে মনোযোগ দিবা ঠিক আছে সো ডেনসিটি থিওৰাম density theorem statement to কম তাৰ আগতে মই কিছুমান কথা কৈ লব বিচাৰিছো density theorem তোমালোকে ভালকে মন দিবা সো তোমালোকে আগতেও পঢ়ি আছে ক্লাস 9 10 তো তোমালোকে পঢ়িছিলা যে প্ৰত্যেক দুটা ৰিয়েল নাম্বাৰৰ মাজত তোমালোকে কি পাব পাৰা ইনফাইনাইটলি মেনি তোমালোকে ৰেশনাল আৰু ইৰেশনাল নাম্বাৰ তোমালোকে পাব পাৰা ঠিক আছে এই কথাখিনিকে কি কৈছে এই এতিয়া তোমালোকে ৰিয়েল এনালাইসিস পেপাৰখনত তোমালোকে এটা থিওৰাম হিচাপে পাবা that is থিওৰামটো কি হয় তোমালোকে মন কৰিবা যে the set of rational number is dense in R ঠিক আছে that means এই set of যেটো rational number এটো dense হয় আর মানে ঘন ভাবে আমি পাব পাৰো কোড রিয়েল নাম্বার সেটটোত আমি কি ঘন ভাবে আমি তাত রিয়েল নাম্বার সেটটোত আমি কি পাব পাৰো set of rational number পাব পাৰো ঠিক আছে সো এই কথাটোৱে এই ডেনসিটি থিওৰামে বুজাব বিচাৰিছে যে আমি যদি দুটা ৰিয়েল নাম্বাৰ আমি ৰেন্ডমলি পিক কৰো
তেতিয়াহ'লে তাৰ মাজত আমি কি হ'ব পাৰোঁ অসংখ্য সংখ্যক কি পাব পাৰোঁ পৰিমেয় সংখ্যা আমি পাব পাৰোঁ ঠিক তেনেদৰে সিমিলাৰ ৱেত আমি যদি দুটা ৰিয়েল নাম্বাৰ লওঁ তেনেহ'লে তাৰ মাজত কি হ'ব পাৰে ইনফাইনাইটলি মেনি অসীম সংখ্যক আমি কি পাব পাৰোঁ অপৰিমেয় সংখ্যা দ্যাট ইজ ইৰেশ্যনেল নাম্বাৰো পাব পাৰোঁ সো দিস ইজ অল এবাউট দ্য ডেনচিটি থিওৰাম আমি সেই থিওৰামটো আমি প্ৰুভ কৰিব গৈ আছোঁ ঠিক আছে তো ষ্টেটমেণ্টটো তোমালোকে ধুনীয়াকৈ মন কৰিবা তো ষ্টেটমেণ্টটো তোমালোকে চাই লোৱা তাৰপিছত আমি এই থিওৰামটো আমি প্ৰুভ কৰিম তো প্ৰুফটো ইজি হয় সো আৰ্কিমিডিয়ান প্ৰপাৰ্টি মই অলৰেডি পঢ়াইছোঁ সেই আৰ্কিমিডিয়ান প্ৰপাৰ্টিৰ সহায়তে আমি এই প্ৰুফটো কৰিব যাম তোমালোকে ভালকৈ মন কৰিবা সো ফাৰ্ষ্ট টেক দ্য statement of this theorem if x and y are real numbers with x is less than y ঠিক আছে তো ৰিয়েল নাম্বাৰবিলাক তোমালোকে জানাই ৰিয়েল নাম্বাৰ প্ৰপাৰ্টিবিলাক তো যিকোনো দুটা আমি যদি ৰিয়েল নাম্বাৰ একৰ্ডিং টু দ্য ট্ৰিকোটমি প্ৰপাৰ্টি যিকোনো দুটা ৰিয়েল নাম্বাৰ আমি যদি ৰেণ্ডমলি পিক কৰোঁ তো তেনেহ'লে তিনিটা কণ্ডিশ্যন আহিব পাৰে ৰিয়েল নাম্বাৰৰ ক্ষেত্ৰত তো ট্ৰিকোটমি বাই সেইটো কিহেৰে কনফাৰ্ম কৰে ট্ৰিকোটমি প্ৰপাৰ্টিটোৱে যে সেই নাম্বাৰ দুটা ইটো সিটোতকৈ ডাঙৰ বা ইটো সিটোতকৈ সৰু বা নতুবা সমান হ'ব পাৰে সো এটা কনচিডাৰেশ্যন আমি ইয়াতে লৈ লোৱা আছে যে ইয়াত দি দিছে যে ডেনচিটি থিওৰাম তো ইফ এক্স এণ্ড ৱাই আৰ টু ৰিয়েল নাম্বাৰছ উইথ কি দি আছে এক্স ইজ লেছ দেন ৱাই ডেট মিনছ এই এক্সটো ৱাইতকৈ সৰু বুলি পেলাই দি আছে ঠিক আছে দেন কোৱা আছে কি দেন দেয়াৰ এক্সিষ্ট a rational number R which belongs to the set of rational number Q such that x is less than R is less than y that means আমি যদি দুটা ৰিয়েল নাম্বাৰ কনসিডাৰেশ্যন লওঁ with the condition x is less than y তেনেহ'লে আমি এই দুটা ৰিয়েল নাম্বাৰৰ মাজত এটলিষ্ট অতি কমেও আমি দেয়াৰ এক্সিষ্ট এ বুলি দিয়া আছে গতিকে কোৱান্টিফায়াৰ ইউজ কৰা আছে ইয়াৰ পৰা আমি কি বুজিব পাৰোঁ আমি ফাৰ্ষ্ট ছেমিষ্টাৰত পঢ়িছোঁ এই কোৱান্টিফায়াৰৰ বিষয়ে যে দেয়াৰ এক্সিষ্ট এ ৰেচনেল নাম্বাৰ ডেট মিনছ অতি কমেও আমি এটা ৰেচনেল নাম্বাৰ ইয়াতকৈ বেছিও পাব পাৰোঁ ঠিক আছে সো ইনফাইনাইটলি মেনি থাকে মই কৈছোঁ অলপ আগতে তো এটলিষ্ট এটা ৰেচনেল নাম্বাৰ আমি কনফাৰ্মেশ্যন পাওঁ যাতে সেই ৰেচনেল নাম্বাৰটো এই কণ্ডিশ্যনটো ছেটিছফাই কৰে ডেট মিনছ এই ৰেচনেল নাম্বাৰটো কেনেকৈ থাকে এই দুইটা মাজত থকা বুলি ক'লে কেনেকৈ লিখিম ডেট মিনছ চেণ্ডউইচ হৈ থাকে লাইক কেনেকৈ থাকে এক্স ইজ লেছ দেন R is less than y আৰু ইয়াকে অন্যভাৱেও কোৱা যায় সো এই ষ্টেটমেণ্টটো অন্যভাৱে কেনেকৈ লিখা হয় দ্য ছেট অফ ৰেচনেল নাম্বাৰ দ্যাট ইজ কিউ ছেট অফ ৰেচনেল নাম্বাৰ ছেটটোক আমি কিউ দি পেলাই ডিনোট কৰোঁ ইজ ডেন্স ইন R বুলি কোৱা হয় সো এতিয়া এই যিটো ষ্টেটমেণ্ট হয় এই ষ্টেটমেণ্টটো আমি প্ৰুভ কৰিব গৈ আছোঁ ঠিক আছে সো ধুনীয়াকৈ প্ৰুভ কৰিম প্ৰুফটো ইজি হয় ধুনীয়াকৈ চাই যাবা তোমালোকে প্ৰুফটো মন কৰিবা আমি কনসিডাৰেশ্যন লৈছোঁ এই যি দুটা ৰিয়েল নাম্বাৰৰ কথা কোৱা আছে তো এক্স এণ্ড ৱাই কি দি আছিলে গিভেন ৰিয়েল নাম্বাৰ বুলি দি আছে বি এনি টু ৰিয়েল নাম্বাৰ বুলি দি আছে ঠিক আছে তো তাৰে এটা আমি কনসিডাৰেশ্যন কৰি লৈছোঁ আমি এটা কনসিডাৰ কৰি লৈছোঁ এক্স ইজ গ্ৰেটাৰ দেন 0 আমি কনসিডাৰ কৰি লৈছোঁ ঠিক আছে আমি কনসিডাৰ কৰিছোঁ এক্স ইজ গ্ৰেটাৰ দেন 0 এক্সটো পজিটিভ কাৰণ আমি ইয়াত মই কৈছোঁ অলপ আগতে আৰ্কিমিডিয়ান প্ৰপাৰ্টি লগাম গতিকে আৰ্কিমিডিয়ান প্ৰপাৰ্টিটো তোমালোকে জানাই সো আৰ্কিমিডিয়ান প্ৰপাৰ্টিটো মই লিখি দিম বাৰু ইয়াৰ ছাইডত সো সেই প্ৰপাৰ্টিটো ইয়াত ইউজ কৰিম গতিকে মই এটা যিকোনো এই দুটা ৰিয়েল নাম্বাৰৰ এটা যিকোনো এটা মই কনসিডাৰেশ্যন লৈছোঁ এক্স ইজ পজিটিভ বুলি পেলাই লৈছোঁ ঠিক আছে এণ্ড গিভেন কি দি আছে আমাক এণ্ড গিভেন এক্স ইজ লেছ দেন ৱাই বুলি দি আছে ঠিক আছে আমাক এইটো দিয়া আছে ঠিক আছে সো এতিয়া চোৱা আৰ্কিমিডিয়ান প্ৰপাৰ্টিয়ে কি কয় বাই আৰ্কিমিডিয়ান প্ৰপাৰ্টি আমি কি পাইছোঁ আৰ্কিমিডিয়ান প্ৰপাৰ্টি কি আছিলে ইফ x is positive and y is any real number that means x আৰু y দুইটা ৰিয়েল নাম্বাৰ হয় আৰু ইয়াৰে যিকোনো এটা ৰিয়েল নাম্বাৰ x is positive বুলি আমি কনসিডাৰ কৰি লৈছোঁ x টো পজিটিভ বুলি লৈ আছোঁ ঠিক আছে x is any real number then there exists at least one
n belongs to capital N such that আমি কি পাইছিলো nx is greater than y বুলি পেলাই পাইছিলো সো এইটো আছিল আৰ্কিমিডিয়ান প্ৰপাৰ্টি ঠিক আছে দ্যাট মিন্স আমি দুটা ৰিয়েল নাম্বাৰ যদি আমি ৰেন্ডমলি লওঁ ঠিক আছে তাৰে এটা পজিটিভ কনসিডাৰ কৰো x is greater than 0 আৰু অন্যটো যিকোনো এটা ৰিয়েল নাম্বাৰ বুলি পেলাই আমি এনি ৰিয়েল নাম্বাৰ বুলি কনসিডাৰ কৰো তেনে হলে সেই দুটা পাৰ্টিকুলাৰ ৰিয়েল নাম্বাৰৰ বাবে আমি এট লিষ্ট ওয়ান নেচাৰেল নাম্বাৰ অতি কমে এটা নেচাৰেল নাম্বাৰ n পাম যিটোৰ সহায়ত আমি দেখুৱাব পাৰো যে এই nx is greater than y সো এই প্ৰপাৰ্টিটো আমি ইয়াত ইউজ কৰিম ঠিক আছে সো সেই প্ৰপাৰ্টিটো ইউজ কৰি পেলাই আমি কি পাম চোৱাচোন বাই ইয়াৰ পৰা চোৱা গিভেন কি দিয়া আছে x is greater than y তো ইয়াৰ পৰা আমি কি লিখিব পাৰো 0 less than y minus x that is ইয়াৰ পৰা কি লিখিব পাৰো y minus x is greater than 0 that means a inequality দুই ফালে যদি y দি পেলাই মাইনাস কৰি দিও কি পাম y minus x is greater than আমি 0 পাম ঠিক আছে এতিয়া চোৱা বাই আৰ্কিমিডিয়ান প্ৰপাৰ্টি by Archimedean property we get so eta real number so y minus x is eta real number ami so x eta real number y eta real number gotike y minus x to jodi y minus x koi do we not a real number pam thik ase real number e hobo etu eta real number y minus x to eta real number hobo so y minus x eta real number which is positive আৰু we not a real number যদি আমি এটা পজিটিভ ৰিয়েল নাম্বাৰ এই মই আৰ্কিমিডিয়ান প্ৰপাৰ্টিটো ইউজ কৰিব গৈ আছো গতিকে মই এই কথাখিনি এনেকে আৰ্কিমিডিয়ান প্ৰপাৰ্টিটো জৰিয়তে মই ক'ব বিচাৰি আছো সেইটো কাৰণে মই যিখিনি কম এতিয়া আৰ্কিমিডিয়ান প্ৰপাৰ্টিৰ লগত ৰিলেট কৰিব বিচাৰিম তোমালোকে আৰ্কিমিডিয়ান প্ৰপাৰ্টিৰ লগত কথাখিনি মই কোৱা কথাখিনি ৰিলেট কৰিব চেষ্টা কৰিম ঠিক আছে দ্যাট মিন্স এটা ৰিয়েল নাম্বাৰ y - x আমি কনসিডাৰ কৰিছো পজিটিভ বুলি বলে ঠিক আছে y - x which is a real number কেনেকৈ কনফাৰ্ম কৰিব পাৰিবা ৰিয়েল নাম্বাৰ বুলি বলে কাৰণ y টো এটা ৰিয়েল নাম্বাৰ x টো এটা ৰিয়েল নাম্বাৰ সো দুটা ৰিয়েল নাম্বাৰ যদি আমি মাইনাস কৰি দিও এগেইন এটা ৰিয়েল নাম্বাৰে পাম সো y - x is a real number আৰু কেনেকুৱা ৰিয়েল নাম্বাৰ এটা এটা পজিটিভ ৰিয়েল নাম্বাৰ ঠিক আছে আৰু 1 এটা যিকোনো ৰিয়েল নাম্বাৰ হয় ঠিক আছে আমি 1 এটা এটা অন্য এটা ৰিয়েল নাম্বাৰ আমি কনসিডাৰেচন লৈছো এটা পজিটিভ ৰিয়েল নাম্বাৰ কনসিডাৰেচন লৈছো আৰু অন্য এটা ৰিয়েল নাম্বাৰ যিকোনো এটা ৰিয়েল নাম্বাৰ সে মই 1 লৈছো তো তোমালোকে 1 ল'ব পাৰা 2 ল'ব পাৰা 3 ল'ব পাৰা যিকোনো ৰিয়েল নাম্বাৰ ল'ব পাৰা সেইটো আৰু সেইটো কি হয় এই y টো হয় ঠিক আছে y is any real number বুলি বলা কোৱা আছে এই y টো তোমালোকে যিকোনো ল'ব পাৰা ঠিক আছে যদি y - x is greater than 0 লওঁ এটা ৰিয়েল নাম্বাৰ লওঁ দ্যাট মিন্স এটা পজিটিভ ৰিয়েল নাম্বাৰ কনসিডাৰেচন লওঁ আৰু y is any real number যদি আমি কনসিডাৰেচন লওঁ তেতিয়া হলে আমি according to this Archimedean property আমি কি পাওঁ there exists at least one natural number n which is belongs to n such that ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰো n into this positive number আৰু এটোৱে কাৰ ৰুল টু প্লে কৰি আছে y - x এ এই Archimedean property x ৰ ৰুল টু প্লে কৰি আছে তো by this Archimedean property আমি কি লিখিব পাৰো n into y - x that is nx ক'বলৈ গলে এই প্ৰপাৰ্টিটোৰ লগত ৰিলেট কৰিব বিচাৰা যদি ক'ব পৰা nx is greater than y y এই y টো ৰুল কোনে প্লে কৰি আছে ইয়াতে 1 এ প্লে কৰি আছে which is any real number so n into y - x is greater than 1 বুলি লিখিব পাৰো so by Archimedean property we get কি লিখিব পাৰো n into y - x is greater than 1 বুলি লিখিব পাৰো ঠিক আছে so ইয়াক তোমালোকে নাম দিয়া ইকুৱেশ্যন নম্বৰ 1 so এটো কেনেকৈ পালো by using the Archimedean property আৰু কেনেকৈ ইউজ কৰিছো তোমালোকক মই দেখাই দিছো so এই 1 ৰ ঠাই তোমালোকে ডিফাৰেন্ট ল'ব পাৰা ঠিক আছে মই 1 টোৱে লৈছো আৰু তোমালোকে 2 ললেও 3 ললেও তো একো প্ৰবলেম নাই ঠিক আছে so কাৰণ এই y টোৰ ঠাইত মই 1 লিখিছো so y is any real number so ইয়াতো বেলেগ ললেও একো ভুল নহয় so 1 টো লৈছো for the sake of calculation তো ক্যালকুলেশনটো ইজি কৰিব কাৰণে ঠিক আছে so by Archimedean property এটো লিখিলো so next তোমালোকে মন কৰিবা এতিয়া তোমালোকে জানা এটা কথা তোমালোকে চোৱা যে any real number can be sandwiched between two consecutive natural number তো যিকোনো এটা ৰিয়েল নাম্বাৰ সাপোজ মই কনসিডাৰ কৰিছো x say 1.1 এতিয়া এই 1.1 টো তোমালোকে যিকোনো দুটা ন্যাচাৰাল নাম্বাৰৰ মাজত কনজিকিউটিভ ন্যাচাৰাল নাম্বাৰ কনজিকিউটিভ মিন্স যদি 1 লোৱা নেক্সট টু 2 ল'ব লাগিব ঠিক আছে যদি ফাৰ্স্ট 2 লোৱা দেন নেক্সট টু 3 ল'ব লাগিব তেনেকুৱা ৰিয়েল ন্যাচাৰাল নাম্বাৰ দুটাৰ মাজত কি কৰিব পাৰা স্যান্ডউইচ কৰিব পাৰা দ্যাট মিন্স স্যান্ডউইচ কৰিব পাৰা মিন্স কি হয় যে এই 1.1 টো সেই ন্যাচাৰাল নাম্বাৰ দুটাৰ ভিতৰত থকা বুলি দেখাব পাৰা সো এই ৰিয়েল নাম্বাৰটো সো কেনেকৈ চোৱা 1.1 টো আমি কাৰ মাজত স্যান্ডউইচ কৰিব পাৰো তো 1 এন্ড কাৰ মাজত কৰিব পাৰো 2 মাজত কৰিব পাৰো
So 1.12 so কেনেকৈ হ'ব sandwich এনেকৈ কৰিব পাৰোঁ like in this way by this inequality ঠিক আছে যে কেনেকৈ কৰিব পাৰোঁ 1.1 is greater than 1 and less than 2 ঠিক আছে so এই কথাখিনিকে নেক্সট লিখিব গৈ আছোঁ এই বস্তুটো মই mathematically in general structure আমি কেনেকৈ লিখিম চোৱাচোন তোমালোকে ভালকৈ মন কৰিব পৰা now মন কৰিবা তোমালোকে লিখিবা কি m-1 is less than nx is less than m where m belongs to set of natural number so etu keneke likhilu jitu moi example dilu he example to joriote tumalok ei kotha to idea to logabo pariba keneke likhilu actually ঠিক আছে এটা nx soa jikuno eta real number ok ami sandwich koribo paru kar majot duta consecutive natural number majot since m belongs to set of natural number so m-1 also a natural number hobo so duta natural number majot m to jodi yat 3 lua m equal to 3 to efale ki thakibo left hand side ot 3 minus 1 2 থাকিব ঠিক আছে সো যিকোনো দুটা ন্যাচারাল নাম্বাৰৰ মাজত যিকোনো দুটা কনজিকিউটিভ ন্যাচারাল নাম্বাৰৰ সহায়ত তোমালোকে এটা ৰিয়েল নাম্বাৰক চেঞ্জেছ কৰিব পাৰা ঠিক আছে চেঞ্জেছ কৰিবলৈ এনেকৈ লিখিব পাৰা সো এতিয়া চোৱা x এটা কি হয় x এটা আমি কনসিডাৰেশনটো লৈছো x আৰু y দুটা কি বুলি ধৰ কনসিডাৰেশন লৈছিলো যে ৰিয়েল নাম্বাৰ বুলি কনসিডাৰ কৰিছো তো x এটা পজিটিভ ৰিয়েল নাম্বাৰ আমি কনসিডাৰেশন according to the consideration of the statement আমি কি কনসিডাৰ কৰিছো x এটা পজিটিভ ৰিয়েল নাম্বাৰ ঠিক আছে x এটা ৰিয়েল নাম্বাৰ গটিকে এটা ন্যাচারাল নাম্বাৰ n যদি x ক যদি আমি মাল্টিপ্লাই কৰো এগেইন এটো এটা কি হ'ব ন্যাচারাল ৰিয়েল নাম্বাৰে হৈ থাকে ঠিক আছে সো ইয়াৰ পৰা এটা কথা কনফাৰ্ম কৰিব পৰা যে nx টো এটা কি হয় ৰিয়েল নাম্বাৰ হয় এতিয়া চোৱা এই ৰিয়েল নাম্বাৰটোক আমি কি কৰিব পাৰো দুটা কনজিকিউটিভ ন্যাচারাল নাম্বাৰৰ জৰিয়তে আমি চেঞ্জেছ কৰি এনেকৈ লিখিব পাৰো সো সেই অলপ আগতে যেটো এক্সাম্পল দিলো লাইক 1.1 can be sandwiched between কাৰ মাজত 2 and 1 so এই এনেকৈ তোমালোকে দেখাব পাৰা সো হেতু কাৰণে লিখিলো নাও m-1 is less than nx is less than m where m belongs to set of natural number n ঠিক আছে ইয়াতে লিখিবা since ইয়াতে সাইডত লিখি দিবা তোমালোকে লাগিলে since the real number since এনেকৈ লিখিবা since এনেকৈ নিলিখি তোমালোকে লিখিবা since any real number can be sandwiched between two consecutive real natural numbers so এটো লিখিব পাৰা তোমালোকে ধুনীয়াকৈ ঠিক আছে চাই লবা ধুনীয়াকৈ যে কি লিখিলো যে নাও আমি কি লিখিলো nx can be sandwiched between these two consecutive natural number m-1 and m where m belongs to n since কিয় কাৰণে লিখিছো কাৰণটো দি দিছো any real number can be sandwiched between two consecutive natural numbers ঠিক আছে সো এতিয়া তোমালোকে ইয়াৰ পৰা we can break চোৱা যদি এই তোমালোকে inequality টো তোমালোকে ব্ৰেক কৰা so we break this inequality into two parts দুটা পাৰ্টছত যদি ভগাই দিয়া তো কি পাবা inequality টো তোমালোকে চোৱাচোন inequality টো যদি ভাগ কৰা এটা পাৰ্ট আমি এটো লৈ লিছো এটা পাৰ্ট এটো ল'ব পাৰো ঠিক আছে তো কি লিখিম ইয়াৰ পৰা we get আমি কি পাম তোমালোকে চোৱা যে m is less than এনেকৈ লিখা m-1 is less than nx আৰু এটা পাৰ্ট কি হ'ব এই পাৰ্টটো হ'ব nx is less than m so that is এখিনিকে অলপ সিম্পলিফাই কৰিলে এই 1 টো ৰাইট হ্যান্ড সাইডত লৈ গলে একচুয়ালি ৰাইট হ্যান্ড সাইডত লৈ যোৱা নাই এই লেফট হ্যান্ড সাইডত +1 কৰিছো এই ৰাইট হ্যান্ড সাইডত +1 কৰিলে কি পাম m is less than nx plus 1 then আমি কি পাম nx is less than m so ইয়াক দিয়া ইকুয়েশন নম্বৰ 2 বুলি কয় ঠিক আছে তো ইয়াক ইকুয়েশন নম্বৰ 2 বুলি দিয়া সো এখিনি ক্লিয়াৰ হৈছে তোমালোকৰ সো কিবা ডাউট থাকিলে তোমালোকে কনফিউজন থাকিলে মোক কমেন্ট সেকশনত কমেন্ট কৰি জনাবা এতিয়া চোৱা তোমালোকে এতিয়া যদি এই দুটা আমি কম্বাইন কৰো now combining these
now combining the inequalities of equation 2 we get আমি কি পাম এই কম্বাইন কৰিলে এটা আমি কি পাম m is lying between nx and 1 plus nx so ইয়াক দিয়া ইকুৱেশ্যন নম্বৰ 3 ঠিক আছে সো ইয়াৰ পৰা ক্লিয়াৰলি দেখা পাই আছে এই দুটাক যদি আমি কম্বাইন কৰি লিখিও কি পাম m is lying between nx and 1 plus nx that is m is greater than nx and less than 1 plus nx so ধৰিব পাৰিছা I hope so কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি এখিনি জাস্ট সিম্পলিফিকেশন so মেইন কনসেপ্ট খিনি মই কৈ দিছো so এখিনি লগে হৈছে so ইয়াৰ পাছত তোমালোকে লিখিবা now from 1 we get 1 ৰ পৰা আমি কি পাওঁ চোৱাচোন from 1 ৰ পৰা আমি চোৱা 1 ত আমি কি পাইছিলো n into y minus x is greater than 1 পাইছিলো সো ইয়াৰ পৰা যদি তোমালোকে সিম্পলিফাই কৰা কি পাবা ny minus nx is greater than 1 ঠিক আছে সো ইয়াৰ পৰা তোমালোকে ফাৰ্দাৰ যদি অন সিম্পলিফাই কৰা তোমালোকে কি পাবা দুই ফালে যদি nx এড কৰি দিয়া নাও কি পাবা ny is greater than 1 plus nx ঠিক আছে that is or কি লিখিব পৰা ইয়াৰ পৰা কি লিখিব পৰা 1 plus nx is less than ny লিখিব পৰা ঠিক আছে সো এখিনি তোমালোকে লিখিব পাৰা এটা সো এটো নাম্বার 4 দিয়া ঠিক আছে নাম্বার 4 দিয়া এতিয়া সো কি কৰিম আমি 4 আৰু 3 টো যদি কম্বাইন কৰি দিও so now combining 4 and 3 now combining 3 and 4 we get এটো কম্বাইন কৰিলে কি পাবা তোমালোকে সোৱা ইজিলি তোমালোকে ধৰিব পাৰিবা যে কম্বাইন কৰিলে কি পাবা nx is less than m is less than 1 plus nx আৰু এই 1 plus nx টো কিহত কে less than পাইছা ny কে less than পাইছা সো কম্বাইনিং 3 and 4 এখিনি তোমালোকে লিখিব পাৰা সো ইয়াৰ পৰা আৰু অকমান আছে then our proof will be done সো কি পাবা ইয়াৰ পৰা তোমালোকে ইয়াৰ পৰা কি লিখিব পাৰা this imply what nx is less than m is which is less than ny এটা যদি এই ইনইকুয়ালিটিটোত তোমালোকে যদি নাও n দি ডিভাইড কৰি দিয়া কি পাবা x is less than মানে লিখিবা নাও ডিভাইডিং দিস ইনইকুয়ালিটি বাই কি লিখিবা n দিবা সো লিখিলে কি হ'ব a n টো কাটা যাব x থাকিব দেন m by n হ'ব ঠিক আছে আৰু নেক্সট লেস দেন কি হ'ব y ঠিক আছে এটা সোৱা এটো এটা স্ট্ৰাকচাৰ সোৱা এই স্ট্ৰাকচাৰটো মন কৰা m by n ঠিক আছে n এটা নেচাৰেল নম্বৰ m এটা নেচাৰেল নম্বৰ m আৰু n দুইটা নেচাৰেল নম্বৰ হয় এটা দুটা নেচাৰেল নম্বৰ সোৱা m by n টাইপৰ আছে এটো এটা কিহৰ স্ট্ৰাকচাৰ এটা ৰেশনাল নম্বৰৰ স্ট্ৰাকচাৰ হয় p by q স্ট্ৰাকচাৰত আছে ঠিক আছে সো ইয়াৰ পৰা তোমালোকে সোৱা x is less than এইটোই হ'ব r2 ঠিক আছে which is less than y so where লিখি দিবা where r is equal to m by n so from here we can conclude that between two real numbers there exists a rational number there exists at least one that there exists a rational number r between two real numbers x and y বুলি দি দিবা a rational number r such that x is less than r is less than y hence prove the theorem ঠিক আছে so in this way you can prove this theorem so তোমালোকে ধুনিয়াকে theorem টো বুজিবলৈ যত্ন কৰিবা মই জানকে বুজাই দিছো সহজভাৱে ঠিক আছে so তোমালোকে I hope follow কৰিবা এখিনি বস্তু আৰু ভিডিওটো স্কিপ নকৰাকে চাবা তেতিয়া বস্তুবোৰ ভালকে বুজি পাবা so thank you for today so next class ত আকৌ লগ পাম ধুনিয়াকে চাবা ভিডিওটো স্কিপ নকৰাকে ঠিক আছে